আজি এই কেইদিনমান ধৰি ভূটান পাহাৰৰ পৰা হাতীসমূহ আহি হাতীৰ জাক আহি আমাৰ এক নম্বৰ খোৱাপুৰ বাহৰ পাতি ওচৰ চুবুৰীয়া গাঁওখিনি উপদ্ৰৱ কৰে আৰু ৰাতি ৰাতি গঞা ৰাইজে টোপনি ক্ষতি হয় আৰু চৰকাৰে কোনো ব্যৱস্থা লোৱা নাই। এতিয়া ৰাতি ৰাতি সন্ত্ৰাস চৰে ওচৰ পাজৰৰ পৰা গাঁওবিলাকত আহি ধান খেতি বাতি অনিষ্ট কৰে। এতিয়া চৰকাৰে বা ফৰেষ্টাৰ ডিপাৰ্টমেণ্টে ব্যৱস্থা সোনকালে খেদি ইয়াৰ পৰা খেদি লৈ যোৱাৰ ব্যৱস্থা কৰিলে আমি গঞা ৰাইজে উপকৃত হ'ম।